নমস্কাৰ আপোনালোক সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এয়া আপোনালোকে দেখা পাইছে যি এটা ৰেল ষ্টেচন। এয়া হয়তো সকলোৱে গম পাইছে যে এয়া হৈছে হাফলঙৰ কিছু দৃশ্য। হাফলং ট্ৰেইন ষ্টেচনৰ যি ষ্টেচন আছিলে সকলোবিলাক বানপানীৰ প্ৰবল সোঁতত সকলোবিলাক শেষ হৈ গৈছে। দেখা পাইছে আপোনালোকে এয়া চাওক এখন ট্ৰেইন আৰু এয়া চাওক দলংখন বৰ্তমান ভাঙিছে, হাফলঙৰে হয়। ইয়াত আপোনাক দেখুৱাইছোঁ সকলোবিলাক আৰু ভিডিঅ'টো সংগ্ৰহ কৰা হয়। আপোনালোকে যদি চাই ভাল পায় শ্বেয়াৰ কৰি দিব আৰু লাইক কৰিব, কমেণ্ট কৰিব। আৰু এয়া চাওক হাফলঙৰ কিছু দৃশ্য। আপোনালোকে এই দৃশ্যটো দেখাৰ পাছত চাগে অনুভৱ কৰিছে যে তাৰ অৱস্থা বৰ্তমান কেনেকুৱা হৈ আছে, আৰু মই বেলেগকৈ কোৱাৰ কোনো প্ৰয়োজনেই নাই, নহয় জানো? আৰু এয়া চাওক, যিমান পাৰিছোঁ দেখুৱাইছোঁ, ভিডিঅ'টো সংগ্ৰহ কৰা হয়। আৰু এয়া চাওক তাৰ অৱস্থা কেনেকুৱা হৈ আছে, পানী উফন্দি উঠি আছে। আৰু লগতে ৰেল লাইনৰ যি পাহাৰৰ মাজেৰে গৈছিলে সকলোবিলাক এতিয়া পানীৰ তলত ডুব গৈছে। আৰু এইজন ব্যক্তিয়ে, এইজন মহাশয় বৰ্তমান মাছ মৰাত ব্যস্ত। আৰু সকলোবিলাক চাই থাকক আৰু মই দেখুৱাই আছোঁ। যদি ভাল পায়, গম পাইছে ন কি কৰিব, কৰি দিব। আৰু হাফলঙৰ অৱস্থা বৰ্তমান একেবাৰে শোচনীয় আৰু একেবাৰে বেয়া, যি ক'বলৈ কোনো ভাষা নাই। আৰু আপোনালোকে দেখা পাইছেই, আপোনালোকে ছ'চিয়েল মিডিয়াত দেখা পাই আছে যে তাৰ অৱস্থা কি হৈ পৰিছে। সকলোৱে এটাই প্ৰাৰ্থনা কৰিছে যেন হাফলঙৰ যি এই বানপানীৰ যি সমস্যা হৈছে, এইবোৰ যে সকলোবোৰ সোনকালেই ভাল হওক। আপোনালোকে দেখা পাইছে যে ট্ৰেইন ষ্টেচনৰ এটা সকলোবোৰ একেবাৰে নষ্ট হৈ গৈছে আৰু কিমান ক্ষতি হৈছে। সকলোৱে নিজৰ প্ৰাণ ৰক্ষা কৰিবৰ কাৰণে এনেদৰেই আগবাঢ়ি গৈ আছে। আৰু এয়া চাওক, আপোনাক দেখুৱাই আছোঁ। কি ক'ম মানে, ক'বলৈ কোনো ভাষাই নাই। এয়া এটা যি হাফলঙৰ ৰেল ষ্টেচন আছে, তাৰ অৱস্থা এয়াই। ইয়াতকৈ দুখ লগা বিষয় আৰু কি হ'ব পাৰে? আপোনালোকে দেখা পাইছে, এয়া চাওক, নিমিষতে উটি গৈছে পানীত এখন ট্ৰেইন, উটি যাব ধৰিছে। এয়া দেখিছে আপোনালোকে, বানপানী ইমানেই প্ৰবল সোঁত যি এখন ট্ৰেইন বাগৰাই দিছে। এয়া চাওক, শেষ, সকলোবোৰ শেষ। বহুতো ক্ষতিসাধন হৈছে, বহুতৰ লোকচান হৈছে, বহুতৰ ঘৰ বাৰী উটি গৈছে। ঘৰ বাৰী দূৰৰ কথা, এখন ট্ৰেইন যি ইমান গধুৰ, সেইখনকে পানীয়ে সঁচাকৈ যেতিয়া বিপদ আহে কোনো ৰখাব নোৱাৰে, নহয় জানো? আপোনালোকে দেখা পাইছেই, এষাৰ কথা আছে, ৰাখে হৰি মাৰে কোনে, মাৰে হৰি ৰাখে কোনে, নহয় জানো? আৰু এয়া চাওক, হাফলঙৰ ট্ৰেইন ষ্টেচনৰ ইয়াত সম্পূৰ্ণ দৃশ্য দেখুৱাইছোঁ আপোনালোকক। কি ক'ম, বেয়া লাগিছে। ভগৱানৰ ওচৰত এটাই প্ৰাৰ্থনা কৰিছোঁ যেন সকলোবোৰ সোনকালে ঠিক হৈ যাওক আৰু যেন
ক'বলৈ কোনো ভাষা নাই। আৰু এয়া চাওক, সকলোবোৰ নিমিষতেই সকলোবোৰ শেষ হৈ গ'ল। চকুৰ সন্মুখতেই আপুনি দেখা পালেই সকলোবোৰ ধ্বংস হৈ গ'ল। যোৱাবোৰতো আকৌ ঘূৰাই আনিব নোৱাৰোঁ। যেন এতিয়া ভগৱানৰ ওচৰত এটাই প্ৰাৰ্থনা কৰিছোঁ যেন সকলোবোৰ ঠিক হৈ যাওক। সেইসকল ওচৰৰ পাজৰত থকা লোকসকলৰ গতি কি হৈছে আপোনালোকে বুজি পাইছেই যে পানীৰ প্ৰবল দেখি গম পাইছে যেন ওচৰত যিসকল ব্যক্তি যিসকল মানুহে বসবাস কৰিছিলে সেইসকলৰ ঘৰ দুৱাৰ অৱস্থা কি হৈছে। সঁচাকৈ ভগৱানৰ লীলা কোনোৱে বুজিব নোৱাৰি, নহয় জানো? আৰু এয়া চাওক, যদি ভাল পায় তেনে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰি দিব। যদি চেনেলটো ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি দিব। আৰু আজিলৈ ভিডিঅ'টো ইমানেই আছিলে, যিমান দূৰ পাৰিলে দেখুৱালোঁ। সকলোকে